বন্ধুসকল আজি আমি আপোনালোকৰ মাজলৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যে সমগ্ৰ দেহতে কোভিড 19 মহামাৰী আহিছে আৰু তাৰ ভেকচিনো ইতিমধ্যে ওলাই গৈছে তো এই ভেকচিন আপোনালোকে সকলোৱে ল'ব লাগিব কিন্তু এই ভেকচিনৰ এতিয়া আবেদন প্ৰক্ৰিয়া অনলাইন যোগে আৰম্ভ হৈ গৈছে আপুনি তো আপোনাৰ পৰিয়ালৰ 18 বছৰৰ ঊৰ্ধৰ ব্যক্তিসকলৰ বাবে আবেদন কৰিব লাগিব আবেদন কৰি আপুনি এপইণ্টমেণ্ট ল'ব লাগিব আৰু এই এপইণ্টমেণ্টখনৰ যোগেদি আপুনি আপোনাৰ ওচৰৰ হস্পিটেলখনৰ পৰা গৈ আপুনি ভেকচিন ল'ব লাগিব তো এই ভেকচিন কোনসকল মানুহে ল'ব লাগিব আৰু ইয়াৰ পৰা কি কি লাভালাভ হ'ব আৰু এই ভেকচিন আবেদন কেনেকৈ কৰিব লাগিব সম্পূৰ্ণ প্ৰক্ৰিয়া মই আজি এইটো ভিডিঅৰ জৰিয়তে দেখাই যাম আপোনালোকে আজিৰ এই ভিডিঅটো চাই থাকিব যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক স্যার বন্ধুসকল আপোনালোকে এই ভেকচিন লবলৈ কি কৰিব লাগিব প্ৰথমে মই মোৰ ভিডিঅ ডেসক্রিপচনতে লিংকটো দিম আপোনালোকে ভিডিঅ ডেসক্রিপচনত থকা লিংকটোত ক্লিক কৰি দিব লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে এইটো ওয়েবসাইটটো লৈ আহিব এইটো ওয়েবসাইটত যেতিয়া আপুনি আহিব অহাৰ লগে লগে আপুনি কি কৰিব লাগিব ইয়াত ৰেজিষ্টাৰ ইয়াত ক্লিক দিব লাগিব ইয়াত ৰেজিষ্টাৰত আপুনি যেতিয়া ক্লিক দিব ক্লিক দিয়াৰ লগে লগে আপোনাৰ সন্মুখলৈ এই ইণ্টাৰফেচখন আহি যাব তো আপোনালোকে আগতে জানি লওক যে যদিহে আপুনি ভেকচিন যিটো সেই ভেকচিনটো আপুনি লয় তেনেহলে আপোনাৰ লাভ কি হব স্যার যদিহে আপোনাৰ শৰীৰত এতিয়ালৈকে কোভিড পজিটিভ নাই তেতিয়া আপুনি এই ভেকচিনটো লৈ লয় তেনেহলে কি কব ভৱিষ্যতে এই যে কোভিড মহামাৰী যিটো আতংকময় যিটো বেমাৰ আহিছে এই বেমাৰটোৱে আপোনালোকক এফেক্ট কৰিব নোৱাৰে এইটো আপোনালোকে আক্ৰমণ কৰিব নোৱাৰে তাৰ পৰা আপুনি বাচি যাব তো এই ভেকচিনটো যদিহে আপুনি আগতীয়াকৈ লৈ লয় তেনেহলে আপোনাৰ লাভালাভ এইটোৱে হ'ব যে আপোনাৰ এই বেমাৰটো কেতিয়াও নহয় তো আপোনালোকে এই ভেকচিনটো ল'বলৈ কি কৰিব লাগিব অনলাইন যোগে আবেদন কৰিব লাগিব তো আপোনালোকে এতিয়া এইটো এতিয়াই কৰি লওক কিয়নো কেইদিনমান পিছত বহুতো ভিৰ হৈ যাব আৰু সকলো মানুহে চান্স নাপাব কিয়নো হস্পিটেলত লিমিটেড সিট থাকিব আৰু আপুনি এই ভেকচিন লবলৈ বহুতো সময় আপোনালোকে অপেক্ষা কৰিব লাগিব তো আপুনি যিমান পাৰে সোনকালে এইটো কৰি ল'ব কৰি ল'লে আপোনাৰ কাৰণে ভাল হ'ব আপুনি কি কৰিব ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰটো প্ৰথমে ইণ্টাৰ কৰি দি দিব আৰু ইয়াৰ পিছত ইয়াত গেট অটিপিত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অটিপি আহি যাব আপুনি এই অটিপিটো ইয়াত নি ইণ্টাৰ কৰিব লাগিব চক অটিপিটো যেতিয়া আপুনি ভেৰিফাইড ক্লিক দিব ক্লিক দিয়াৰ লগে লগে আপোনাৰ সন্মুখলৈ এইখিনি আহি যাব তো ইয়াত মই আগতে এটা এপইণ্টমেণ্ট লৈ থৈছিলো সেইকাৰণে এপইণ্টমেণ্ট মোৰ দেখুৱাই আছে তো আপুনি কি কৰিব লাগিব প্ৰথমে ইয়াত এড মোৰত ক্লিক দিব লাগিব যদিহে আপুনি প্ৰথমে আহিছে তেনেহলে ইয়াত চিধা আপুনি সন্মুখত দেখা পাব শ্বিডিউল আপুনি শ্বিডিউলত ক্লিক দিব আৰু যদিহে আপোনাৰ এইটো আগৰ পৰা এড কৰা আছে তেন্তে আপুনি ইয়াত এড মোৰত ক্লিক দিব দি পৰিয়ালৰ আৰু বাকীখিনি সদস্য আপুনি ইয়াত সোমাই দিব পাৰিব চাওক ইয়াত কোৱা হৈছে টু এড মাল্টিপল ইণ্ডিভিজুৱেল ইন এ ছিংগল ড'জ টু এপইণ্টমেণ্ট হেভ ভেকচিন এণ্ড ড'জ ওৱান ডেট মাষ্ট বি ছেম তো এটা ডেটত দুজন মানুহে একেলগে এখন এপ্লিকেশ্যনত পাৰিব তো আপুনি এড মোৰত ক্লিক কৰি আপোনাৰ পৰিয়ালৰ বেলেগ এজন মানুহ ইয়াত এড কৰিব পাৰিব তো বেলেগ এজন মানুহ এড কৰিলে আপুনি ছেম তেনেকুৱা কৰিব লাগিব চাওক ইয়াত পান কাৰ্ড আপুনি এনেকুৱা ছিলেক্ট কৰিব আপোনাৰ পান কাৰ্ড নাম্বাৰ ছিলেক্ট কৰিব লাগিব আৰু ইয়াৰ পিছত নেম ইন পান কাৰ্ড ইয়াত আপুনি ইণ্টাৰ কৰিব লাগিব চাওক যেতিয়া আপুনি ইয়াত নেম ইন পান কাৰ্ড ইণ্টাৰ কৰিব কৰাৰ লগে লগে ইয়াত আপুনি মেইল ফিমেইল ছিলেক্ট কৰিব লাগিব আৰু ইয়াৰ পিছত আপোনাৰ যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো ইয়াৰ অকল ইয়াৰটো আপুনি ইণ্টাৰ কৰিব আৰু ইয়াৰ পিছত এডত ক্লিক দি দিব যেতিয়া আপুনি এডত ক্লিক দিব ক্লিক দিয়াৰ লগে লগে এইটো এড হৈ যাব তো আপুনি কি কৰিব লাগিব ইয়াত চাওক শ্বিডিউলত ক্লিক দিব লাগিব যেতিয়া আপুনি শ্বিডিউলত ক্লিক দিব ক্লিক দিয়াৰ লগে লগে ইয়াত আপোনাৰ যিটো পিনক'ড আছে সেই পিনক'ডটো ইণ্টাৰ কৰি দি দিব আৰু ইয়াৰ পিছত ইয়াত চাৰ্চত ক্লিক দিব যেতিয়া আপুনি চাৰ্চত ক্লিক দিব দিয়াৰ লগে লগে চাওক ইয়াত আপোনাৰ হস্পিটেলখনৰ নাম আহি যাব আপোনাৰ ওচৰত যিমানকেইখন হস্পিটেল আছে সকলোখিনি নাম আহি যাব আপুনি ইয়াত ইণ্টাৰ কৰিব আৰু ইয়াৰ পিছত ইয়াত টাইম আপোনাৰ ইচ্ছা অনুযায়ী আপুনি এটা ছিলেক্ট কৰি ল'ব আৰু ইয়াৰ পিছত ইয়াত কনফাৰ্মত ক্লিক দিব যেতিয়া আপুনি কনফাৰ্মত ক্লিক দিব ক্লিক দিয়াৰ লগে লগে আপোনাৰ যিখন এপইণ্টমেণ্ট আছে সেই এপইণ্টমেণ্টখন আপোনাৰ সন্মুখলৈ আহি যাব চাওক মই দেখুৱাই আছোঁ এপইণ্টমেণ্টখন কেনেকৈ আহি যাব চাওক এপইণ্টমেণ্ট শ্লিপ আহিছে এই এপইণ্টমেণ্ট শ্লিপখন অট'মেটিকলি আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব এপইণ্টমেণ্ট শ্লিপখন ডাউনলোড হোৱাৰ লগে লগে আপুনি কি কৰিব লাগিব আপোনাৰ ওচৰত যিকোনো এখন কম্পিউটাৰ দোকানত নি এখন প্ৰিণ্ট আউট কৰাই ল'ব আৰু কৰাই ওচৰত যিখন হস্পিটেল আছে চৰকাৰী সেই চৰকাৰী হস্পিটেলখনত গৈ আপুনি এইখন জমা দিব জমা দি আপুনি ভেকচিনটো লৈ ল'ব তো বন্ধুসকল যদিহে আপুনি ভেকচিনটো লয় তেনেহলে ভেকচিনটোৰ বাবে আপোনাৰ লাভালাভ হ'ব যে এই বেমাৰটোৰ আপুনি আগতীয়াকৈ ভেকচিন ল'লে এই বেমাৰটো আপোনাৰ কেতিয়াও নহয় তো বন্ধুসকল যদিহে ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰক বন্ধুসকল আৰু আৰিয়ান LLB নামৰ ইউটিউব চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে বন্ধুসকল আজিলৈ মানে বাই বাই।